দেবকন গোহাঁইৰ কবিতা আৰু আবৃত্তিৰে অমানুহবোৰক মানুহ কৰি দিয়া। আই পদূলি মুখত চাকি জ্বলাই মৃতজনক আৰু কিমান সোঁৱৰিবি, মম জ্বলাই শান্তিৰ বাবে আৰু কিমান প্ৰাৰ্থনা কৰিবি। এবাৰতো শিক্ষাৰ পোহৰেৰে জ্ঞানৰ পোহৰ বিলাই দে। আই তেজমঙহৰ হৃদয়বোৰ শিল হৈ গলে বৰ দুখ লাগে অ, বৰ দুখ লাগে। সৰুতে পিতাই জানো কোৱা নাছিল শিক্ষাৰ পোহৰেৰেহে জ্ঞানৰ বাট কাটিব পাৰি। দে কাটি, এবাৰ শিক্ষাৰ বাটকেই কাটি দে, কিজানিবা পাখান হৃদয়বোৰ গলি গলি শেষ হয়, কিজানিবা হত্যা হিংসা আঁতৰি মানুহৰ মুখে মুখে হাঁহি বিৰিঙে। আইও তই কেঁচা কলিজাটো মোহাৰি মোহাৰি আৰু কিমান কান্দিবি। গোঁসাই ঘৰত থাপনা জ্বলালে তোৰ ঈশ্বৰক কবি অমানুহবোৰক এবাৰ মানুহ কৰি দিবলে। পৃথিৱীৰ সকলো মানুহেই যদি এবাৰ একেলগে হাঁহে কিমান যে ভাল লাগিব ন আই। তই দেখোন এদিন কৈছিলি মোক আই, শান্তি নাথাকিলে সম্পত্তি থাকি কি লাভ, তেন্তে তোৰ সন্তানকেইটাক জ্ঞানৰ পোহৰেৰে এবাৰ মানুহ কৰি দে। তেতিয়াহে বুজি উঠিব সকলোৱে প্ৰেম মানে আই, শান্তি মানে আই, পৃথিৱীৰ সকলোতে কেৱল আই আৰু আই। এজন প্ৰকৃত সন্তান হিচাপে অসমীয়াৰ শান্তি আৰু প্ৰগতিৰ কাৰণে আপুনি এই কবিতাটি শ্বেয়াৰ কৰিবলৈ কৃপণালী নকৰে যেন।